স্বাগতম মই নম কুমার বর্মণি আপনারক প্রতিজনলৈ জীবিকা সন্ধানী কর্মসংস্থান চ্যানেলৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। দীনদয়াল অন্তৰদয়া যোজনা ৰাষ্ট্ৰীয় নাগৰিক অভিযানৰ অধীনত অসমৰ পৌৰনিকায়সমূহৰ অন্তৰ্গত অঞ্চলত বসবাস কৰা আৰ্থিকভাৱে পিছপৰা লোকৰ বাবে স্বনিয়োজনৰ জৰিয়তে আত্মনিৰ্ভৰশীল হোৱাৰ এক স্বনিয়োজন আঁচনি। এই আঁচনি অসমৰ 97খন পৌৰনিকায়ৰ জৰিয়তে ৰূপায়ণ কৰি আছে। ইয়াৰ উপাংশসমূহ হ'ল স্বনিয়োজন আঁচনি একক। কোনো লোকে নিজাকৈ কোনো ব্যৱসায় আৰম্ভ কৰিব বিচাৰিলে বা কৰি থকা ব্যৱসায় বঢ়াব বিচাৰিলে 7% সুদৰ হাৰত ঋণৰ বাবে আবেদন কৰিব পাৰিব। ঋণৰ উচ্চ সীমা 2,00,000 টকা। স্বনিয়োজন আঁচনি দলীয়। 3জন বা ততোধিক লোকে কোনো ব্যৱসায় আৰম্ভ কৰিব বিচাৰিলে 7% সুদৰ হাৰত ঋণৰ বাবে আবেদন কৰিব পাৰিব। ঋণৰ উচ্চ সীমা গাইপতি 2,00,000 টকা। উপৰোক্ত আঁচনিৰ বিষয়ে অধিক জানিবলৈ পৌৰনিকায়ৰ বিষয়ববীয়াৰ লগত যোগাযোগ অথবা তলত দিয়া টোল ফ্ৰী ফোন নম্বৰত যোগাযোগ কৰি চাব পাৰে। ফোন নম্বৰটি হ'ল 1800123167167। ইয়াৰ উপৰি তলত দেখুওৱা পৌৰনিকায়ৰ লোকসকলে কাষত দিয়া থকা ফোন নম্বৰসমূহত যোগাযোগ কৰি চাব পাৰে।